জান্স লাইফষ্টাইলৰ নতুন এটা ভিডিঅলৈ আপোনালোকক স্বাগতম। মোৰ বহুত দিন লগৰ বন্ধুখিনি লগ পোৱা নাই, আজি ভাবিছোঁ সিহঁতক লগ ধৰোঁ। বলকচোন ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকে চাব। এইফালে সংগীতা ন, কিমান দিনৰ মূৰত ওলাইছোঁ আৰু এইখিনি আপোনালোকে নেদেখাই নোৱাৰো। চিনি পাইছে, তাই নামটো নকওঁ আৰু কামনি লাগিছে। গোটেইকেইজনী আমি এতিয়া বহি আছোঁ, এতিয়া বজাৰ অলপ হ'ব। ব'লা বজাৰ কৰি আহোঁ, যাবানে বজাৰ? যাবানে? আমি বজাৰ আহিছো, চেণ্ডেল চাইছো অংকিতাই, বৰ ধুনীয়া ধুনীয়া কালেকশ্যন আছে। এয়া আমি বেবী ড্ৰেছ চাই আছো, ভাল লাগিছে না? ভাল লাগিছে, একে এনেকে দুটা অকমান বেলেগ ল ল কোনটো ল ল এনেকুৱা আছে, চাওঁ ধুনীয়া লাগিছে। এবাৰ আমাৰ বাইদেউ লাগি গল দেই, বৰ ধুনীয়া লাগিছে, ধুনীয়া। আজি মানে কুৰ্তি ল'বই আৰু, বা ধুনীয়া লাগিছে। নাই অংকৰীহে আছে, ভাল লাগিছে। কি কৰে? চব্জি কটা নাই নেকি? কাটি থোৱা নাই? কাটি দেখাব নেকি? হব দিয়া, বেলেগ দিনা নিম। চাহ কেইকাপ খাবি? তুমি নোখোৱা? দুকাপ ন? চাহ কিমান গে? তিনি কাপ নে দুকাপ? কি মদ টা পাই নেকি? এয়া খা চাহ, এয়া চাহ খাব এতিয়া। এয়া আহে তিনজনীয়ে চাহ খাইছে, মই খোৱা নাই আৰু। চাহৰ পিপা, এতিয়া আমি চাওমিন আৰু ম'ম' খাব আহিছো। পিজ্জা আছে, ডমিনোজ, আমি নাযাওঁ। এয়া ৰহণহঁতে পাৰ্কখন চাইছে, এইফালৰ পৰা ষ্টেডিয়াম দেখা পায় নেকি? পায়। অংকিতাই জুমিছ, কি জুমিছ? কি জুমিছ? টেনিছ চাইছে, এইফালে টেনিছ হৈ আছে। পাৰে এইফালৰ পৰা টেনিছ ষ্টেডিয়াম আছে, ল'ৰা ছোৱালীখিনি খেলি আছে। এয়া লয়ে পুৰা জুমিছে, আহিবা আকৌ খেলিবলে। এতিয়া আমি
श्रद्धांजलि अनुष्ठान बहि दुजनी मोर भिडिओ जो भल लगिसे तेनेहले लाइक शेयर और सब्सक्राइब कर दिबा।